টাইমেটৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ। এবাৰ নাসিক প্ৰশাসন কঠোৰ হৈ পৰিছে। আজানৰ সময়ত লাউডস্পীকাৰত হনুমান চালিচা বজাব নোৱাৰিব কোনো লোকে। এই ডাঙৰ খবৰটো টাইমেটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছো, কাৰণ যি সময়ত দেখিবলৈ পোৱা গৈছে হনুমান জয়ন্তীৰ সময়ছোৱাতেই বিক্ষিপ্ত ঘটনা সংঘটিত হৈছিল আৰু আজানৰ সময়ত পাঠ কৰিব নোৱাৰিব হনুমান চালিচা। নাসিক প্ৰশাসনে এই কঠোৰ নিৰ্দেশনা প্ৰকাশ কৰা পৰিলক্ষিত হৈছে। এই ডাঙৰ খবৰটো জনাই আছো টাইম মিটৰ দৰ্শকসকলক। ধাৰ্মিক স্থলসমূহত লাউডস্পীকাৰ লগাবলৈ এতিয়াৰ পৰা অনুমতি ল'ব লাগিব প্ৰশাসনৰ। লাউডস্পীকাৰ লগাবলৈ আৰক্ষীৰ পৰা অনুমতি ল'ব লাগিব বুলি ইতিমধ্যে নাসিক প্ৰশাসনে এখন নিৰ্দেশনা পত্ৰ প্ৰকাশ কৰিছে। অনুমতি অবিহনে লাউডস্পীকাৰ ধাৰ্মিক স্থলসমূহত লগালে কঠোৰ হৈ পৰিব আৰক্ষী তথা প্ৰশাসন ব্যৱস্থা। হনুমান চালিচা অথবা ভজন পাঠ কৰিবলৈ অনুমতি ল'ব লাগিব আৰক্ষীৰ পৰা। আজানৰ সময়ছোৱাত এনেধৰণৰ হনুমান চালিচা অথবা ভজন পাঠ কৰিব নোৱাৰিব। আজানৰ পাছত অথবা আজানৰ 15 মিনিটৰ ভিতৰত হনুমান চালিচা পাঠ কৰাত নিষেধাজ্ঞা দিয়া হৈছে আৰু মছজিদৰ 100 মিটাৰ ভিতৰত এইসমূহ অনুমতি নাপাব বুলি ইতিমধ্যে নাসিক প্ৰশাসনে প্ৰকাশ কৰিছে গাইডলাইন। লাউডস্পীকাৰক লৈ মহাৰাষ্ট্ৰত হ'ব নতুন গাইডলাইন। নাসিকৰ প্ৰশাসন লাউডস্পীকাৰক লৈ এতিয়া কঠোৰ হৈ পৰিছে। আজানৰ সময়ছোৱাত লাউডস্পীকাৰত হনুমান চালিচা বজাব নোৱাৰিব, ভজন পাঠ কৰিব নোৱাৰিব। আজানৰ সময়ত অথবা আজানৰ 15 মিনিটৰ ভিতৰত কোনো ধৰণৰ ভজন পাঠ হনুমান চালিচা পাঠ কৰিব নোৱাৰিব। আৰু লাউডস্পীকাৰ যদিহে ধৰ্মীয় স্থলসমূহত লগাবলৈ বিচাৰে কোনো লোকে, তেনেহ'লে পূৰ্বতেই আৰক্ষীৰ পৰা অনুমতি ল'ব লাগিব বুলি ইতিমধ্যেই জানিবলৈ দিয়া পৰিলক্ষিত হৈছে। এটা ডাঙৰ খবৰ জনাই আছোঁ টাইম মিটৰ দৰ্শকসকলক। যি সময়ত সাম্প্ৰদায়িক হিংসাৰ বিয়পি পৰিছে, সেই সময়ছোৱাতেই সাম্প্ৰদায়িক হিংসা ৰোধ কৰিবৰ বাবে এনেধৰণৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা পৰিলক্ষিত হৈছে, যাৰ ফলশ্ৰুতিত মহাৰাষ্ট্ৰত এতিয়া লাউডস্পীকাৰ সন্দৰ্ভত আহি পৰিব নতুন গাইডলাইন। আজানৰ সময়ছোৱাত অন্য ধৰ্মীয় উপাসনা স্থলসমূহত লাউডস্পীকাৰ ব্যৱহাৰ কৰি হনুমান চালিচা পাঠ কৰিব নোৱাৰিব। পূৰ্বতে দেখিবলৈ পোৱা গৈছিল কিছুদিন পূৰ্বে এনেধৰণৰ ঘটনা সংঘটিত হৈছে। তেনে পৰিপ্ৰেক্ষিতত আজানৰ সময়ছোৱাতেই ধৰ্মীয় হিন্দু ধৰ্মৰ উপাসনাস্থলীসমূহত লাউডস্পীকাৰত হনুমান চালিচা ভজন পাঠ কৰাৰ দৰে ঘটনা সংঘটিত হোৱাৰ পাছতে এই পৰ্যন্ত পৰিস্থিতি হৈ আছে উত্তপ্ত। আৰু তাৰ মাজতে এতিয়া নাসিক প্ৰশাসন কঠোৰ হৈ পৰিছে সমগ্ৰ ঘটনা সন্দৰ্ভত, লাউডস্পীকাৰ সন্দৰ্ভত কৰিছে গুৰুত্বপূৰ্ণ মন্তব্য। ধৰ্মীয় উপাসনাস্থলসমূহত লাউডস্পীকাৰ ব্যৱহাৰ কৰিবৰ বাবে এতিয়া পূৰ্বতেই আৰক্ষীৰ অনুমতি ল'ব লাগিব। তাৰ সমান্তৰালকৈ যদিহে আজানৰ সময়ছোৱাত কোনো লোকে হনুমান চালিচা পাঠ কৰে অথবা ভজন পাঠ কৰে, তেনেহ'লে তেনে ব্যক্তিৰ বিৰুদ্ধেও কঠোৰতকৈ কঠোৰ ব্যৱস্থা নাসিক প্ৰশাসনে হাতত ল'ব। আৰু অন্যান্য ধৰ্মীয় স্থলসমূহত লাউডস্পীকাৰ ব্যৱহাৰ কৰাৰ পূৰ্বে কৰিব লাগিব, অনুমতি লাভ কৰিব লাগিব। তাৰ সমান্তৰালকৈ আজানৰ সময়ছোৱাত হনুমান চালিচা আৰু ভজন পাঠ কৰাত নিষেধাজ্ঞা জাৰি কৰা হৈছে।